বিহু বুলিলেই সাতখন আঠখন অসমীয়াৰ দেহ মন। দীৰ্ঘদিনীয়া অপেক্ষা প্ৰস্তুতিৰ অন্তত আকৌ পালেহি চেনেহৰ ৰঙালী। ৰঙালী বিহুক লৈ ৰাজ্যবাসীৰ মাজত পাৰ ভঙা উৎসাহ উদ্দীপনা। মহানগৰীৰ আজাৰা বান্ধৱী জেং বিহু দলৰ আখৰা মহানগৰীত জেং বিহুক আদৰ্শ হিচাপে ধৰি ৰখাৰ প্ৰচেষ্টাৰে নৱপ্ৰজন্মক জেং বিহুৰ তাৎপৰ্য বুজাবলৈ প্ৰতি বছৰে দলটোৱে চলাই আহিছে আখৰা। দীৰ্ঘদিনীয়া আখৰাৰ অন্তত আজাৰা ৰঙালী বিহুত জেং বিহু প্ৰদৰ্শন কৰিবলৈ সাজু হৈছে দলটো। বহুত আগৰ পৰা মানে এই বান্ধৱী জলটো আমাৰ চলি আহিছে, এক বছৰে কৰোঁ, সেইবাবে এবাৰো আগবাঢ়িছোঁ, মঞ্চত মনস্থ কৰিম বুলি। গতিকে আমি এনেকৈ সদায় আগবাঢ়ি যাবলৈ গোটেই মহিলাখিনি প্ৰস্তুতি চলাই আছোঁ, এনেকৈ যেন আমি আগবাঢ়ি যাব পাৰোঁ বিহু বুলি। ইফালে গোৱালপাৰাৰ বাকাইতাৰীৰ মহিলাসকলে গৰুক গা ধুৱাই ঘৰৰ কাম শেষ কৰি মুকলি পথাৰত নাচিলে এপাক জেং বিহু। সন্ধিয়া গাঁৱৰ ঘৰে ঘৰে গৈ জেং বিহু নাচে মহিলাসকলে। মই এতিয়া উপস্থিত আছোঁ বাকাইতাৰী গাঁৱত, আৰু বাকাইতাৰীৰ মহিলাসকলে এনেধৰণে জেং বিহু যোৰা দেখিবলৈ পাইছে, আৰু মোৰ সহযোগীয়ে ইয়াৰে যি সামগ্ৰিক পৰিৱেশ, সেই পৰিৱেশ লোকক দেখুৱাই গৈছে। অসমীয়া কৃষ্টি সংস্কৃতিক জীয়াই ৰাখিবলৈ, পৰম্পৰাক অটুট ৰাখিবলৈ এনেদৰেই প্ৰতিগৰাকী অসমীয়াই যুগ যুগ ধৰি কৰি আহিছে আহোপুৰুষাৰ্থ। আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতা আৰু দুধনৈৰ পৰা অৰূপ নাথৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।